জাতীয় ফল নেমুক লৈ দালালী, দালালৰ হাতুৰাত অসমৰ জাতীয় ফল, নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক, অন্যান্য পাচলিটো দূৰৈৰ কথা। জাতীয় ফল হিচাপে স্বীকৃতি দিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ। পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে। এটকীয়া নেমু বজাৰ পালেই হৈ পৰে 4-5 টকা। মধ্যভোগীৰ বাবেই বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতিপোনত মাত্ৰ 30-40 টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত 40-30 টকা পোন চলি আছে। এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে বেছিকৈ খায়, আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক 30-40 টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে হালি 20-30 টকাকৈ কিনে, কিন্তু আমাৰ ইয়াত পোন 80-30 টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ 120-150 টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে 4-5 টকা দৰত। নগাঁৱৰ পৰা নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। জাতীয় ফল নেমুক লৈ দালালী, দালালৰ হাতুৰাত অসমৰ জাতীয় ফল, নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক, অন্যান্য পাচলিটো দূৰৈৰ কথা। জাতীয় ফল হিচাপে স্বীকৃতি দিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ। পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে। এটকীয়া নেমু বজাৰ পালেই হৈ পৰে 4-5 টকা। মধ্যভোগীৰ বাবেই বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতিপোনত মাত্ৰ 30-40 টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত 40-30 টকা পোন চলি আছে। এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে বেছিকৈ খায়, আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক 30-40 টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে হালি 20-30 টকাকৈ কিনে, কিন্তু আমাৰ ইয়াত পোন 80-30 টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ 120-150 টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে 4-5 টকা দৰত। নগাঁৱৰ পৰা নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।